সাবস্ক্ৰাইব কৰক আখল দ্য আছামিজ কিটচেন চেনেলটো বেল আইকনটো প্ৰেছ কৰক লেটেষ্ট ভিডিঅ'ৰ ন'টিফিকেশ্যন পোনপ্ৰথমে পাবলৈ হেল্ল' এভৰিৱান মোৰ আখললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাই আজিৰ ৰেচিপি ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ আজি আপোনালোকৰ ওচৰলৈ মেৰিগোল্ড বিস্কুটেৰে বনোৱা এবিধ ধুনীয়া মিঠাই ৰেচিপি লৈ আহিছোঁ গতিকে বলকচোন এতিয়া আমি ৰেচিপিটোলৈ আগবাঢ়ো মেৰিগোল্ড বিস্কুটেৰে মিঠাইবিধ বনাবলৈ এয়া মই এক পেকেট 10 টকীয়া মেৰিগোল্ড বিস্কুট লৈ লৈছোঁ বিস্কুটখিনি উলিয়াই লৈছোঁ এতিয়া পেকেটৰ পৰা এটা গোটেই বিস্কুটখিনি এই ধৰণেৰে সৰু সৰু টুকুৰা কৰি পেলাই ভাঙি ল'ম আৰু এয়া টুকুৰা কৰা হৈ গ'ল বিস্কুটখিনি এটা এটা মিক্সিৰ জাৰ লৈছোঁ আৰু জাৰটোত বিস্কুটৰ সৰু সৰু টুকুৰা কৰি লোৱা গোটেইখিনি দি দিছোঁ আৰু মিক্সিৰ জাৰত মই বিস্কুটৰ লগতে দিম চেনি বিস্কুটত যিহেতু মিঠা থাকেই সেইটো কাৰণে বেছি পৰিমাণে চেনিটো নিদিওঁ নিজৰ জোখ অনুসৰি চেনিটো ব্যৱহাৰ কৰিলে হ'ল মই প্ৰায় 1.5-2 চামুচ চেনি দিছোঁ এতিয়া খপখন লগাই এইখিনি গুড়া কৰি ল'ম আৰু এয়া ধুনীয়াকৈ বিস্কুটখিনি গুড়া কৰি লোৱা হৈ গ'ল এতিয়া ডিছ এখনত বিস্কুটৰ গুড়াখিনি মিক্সিৰ জাৰটোৰ পৰা বাকি ল'ম আৰু এয়া খুব ধুনীয়াকৈ বিস্কুটখিনি গুড়া হৈ গ'ল ইয়াত বিস্কুটৰ টুকুৰা থাকিব নালাগে খুব ধুনীয়াকৈ গুড়া হ'ব লাগে এতিয়া মই অলপ গাখীৰ লৈ লৈছোঁ এতিয়া অলপ গাখীৰ বিস্কুটৰ গুড়াখিনিত ঢালি থাকিম আৰু চামুচ এখনেৰে মই মিলাই আছোঁ যেনেকৈ আটা মঠতে অলপ পানী দি পেলাই মিলাই লোৱা হয় ঠিক তেনেধৰণে মই অলপ গাখীৰ ব্যৱহাৰ কৰি পেলাই বিস্কুটৰ গুড়াখিনিৰ লগত মিলাই আছোঁ আৰু পাৰিলে অলপ বিস্কুটৰ গুড়া এক্সট্ৰাকৈ মানে শুকানকৈ ৰাখি থোৱা ভাল যদি কেনেবাকৈ গাখীৰ বেছিকৈ পৰি যায় তেনেহ'লে আমাক এক্সট্ৰা গুড়া দৰকাৰ হ'ব যদি জোখতে লোৱা হয় তেনেহ'লে বাৰু কোনো কথা নাই এয়া মই অলপকৈ গাখীৰ ঢালি আছোঁ মোক ইয়াত আৰু গাখীৰ হয়তো প্ৰয়োজন নহ'ব ইমানখিনি দিয়ে হৈ যাব পাৰে কিন্তু এক্সট্ৰাকৈ অলপ শুকান বিস্কুটৰ গুড়া ৰাখি থোৱাটো ভাল যদি কেনেবাকৈ ঢিলা হৈ যায় তেনেহ'লে অসুবিধা হ'ব বনাবলৈ এতিয়া ফাৰ্ষ্টতে অলপ চামুচেৰে মিলাই ল'লোঁ এতিয়া মই হাতেৰে মঠি ল'ম এতিয়া শুকান গুড়া নথকাকৈ খুব ধুনীয়াকৈ মঠি ল'ব লাগিব বিস্কুটৰ গুড়াখিনি গাখীৰৰ সৈতে মিলাই এই মিঠাইবিধ বনাবলৈ একদম কম সময় লাগে 10 পৰা 15 মিনিটৰ ভিতৰত বনাই হৈ যায় একেবাৰে বনাবলৈ সহজ আৰু খাবলৈও সোৱাদ লগা হয় আৰু এয়া খুব ধুনীয়াকৈ বিস্কুটৰ গুড়াখিনি মঠি লোৱা হৈ গৈছে প্ৰায় এয়া ধুনীয়াকৈ মঠি লোৱা হৈ গ'ল এতিয়া ইয়াৰ পৰা মই সৰু লাডু বনাই ল'ম আটাইকেইটা লাডু সমান জোখত এতিয়া বনাই ল'ব লাগিব আৰু বিস্কুটৰ গুড়াখিনি খুব ধুনীয়াকৈ মঠা হৈছে দেখিছেনে জোখটো পাৰফেক্ট হ'লে লাডুটো বনাবলৈ সহজ হয় হাতত লাগি নধৰে যিহেতু বিস্কুটৰ আঠা থাকে আৰু চেনিও দিয়া হৈছে সেইকাৰণে এক্সট্ৰাকৈ অলপ গুড়া ৰাখি থোৱা ভাল যদি ঢিলা হয় তেতিয়া ছটিয়াই ল'ব পৰা যায় এতিয়া এয়া প্ৰথমটো লাডু বনাই হৈ গ'ল একেই ধৰণেৰে মই গোটেইকেইটা লাডু সমান জোখত বনাই ল'ম আৰু এয়া গোটেইকেইটা লাডু বনাই ল'লোঁ এতিয়া মই ল'ম এটা চকলেট ফ্লেভাৰৰ পিনাট বাটাৰ এইটো পিনাট বাটাৰ লৈছোঁ ইয়াৰ সলনি ডেইৰী মিল্ক চকলেট বা যিকোনো ধৰণৰ ডাৰ্ক চকলেটো ল'ব পৰা যায় আৰু এয়া এই পিনাট বাটাৰটো চকলেট ফ্লেভাৰৰ এনেকুৱা হয় এই পিনাট বাটাৰটো বহুত হেল্ডি হয় সৰুৰ পৰা সকলোৱে খাব পাৰে ডাঙৰলৈকে এই চকলেটটোৰ বিষয়ে মই এটা ভিডিঅ' বনাই পেলাই আপলোড কৰিম আৰু লিংকটো আই কাৰ্ডত দি দিম বাৰু এতিয়া এইটোৰ সলনি চকলেটো ল'ব পৰা যায় ডেইৰী মিল্ক বা যিকোনো ধৰণৰ ডাৰ্ক চকলেট লৈ পেলাই অলপ গলাই ল'ব লাগিব মানে এনেকুৱা নিচিনাকৈ গলাই ল'ব লাগিব এইটোতো বাৰু এনেকুৱাই থাকে ইমানটো জোখতে গলাই ল'ব লাগিব
এয়া মই এতিয়া 1 চামুচ এয়া পিনাট বাটাৰ উলিয়াই লৈছোঁ। এতিয়া যিকেইটা লাডু বনাই লৈছিলোঁ সেই লাডুকেইটাৰ ভিতৰত এই পিনাট বাটাৰ চকলেট ফ্লেভাৰৰ পিনাট বাটাৰটো মই ভৰাই দিম। আচলতে মই আগতে লাডুকেইটা বনাই পেলাই পিছত পিনাট বাটাৰটো ভৰাবলৈ লৈছোঁ, কিন্তু যেতিয়া লাডুটো বনাই থকা হয় সেই সময়খিনিতেও একেবাৰে পিনাট বাটাৰটো ভৰাই যাব পাৰি। একেলগে কৰিলে যিহেতু পিনাট বাটাৰটো চকলেট ফ্লেভাৰৰ হয়, গতিকে লেটি পেটি হৈ যাব বুলি বাহিৰতো লাগি যাব পাৰে বুলি মই পিছত কৰিছোঁ, কিন্তু একেলগে যেতিয়া লাডুকেইটা বনাই থকা হয় তেতিয়াও ভৰাই যাব পাৰি। এতিয়া মই ইয়াত অলপ অলপ পিনাট বাটাৰ ভৰাই পেলাই আকৌ লাডুটো জইন কৰি দিছোঁ। এতিয়া পুনৰ আকৌ ভালকৈ গোল কৰি ল'ম। আপোনালোকে বিচাৰিলে যেতিয়া লাডুকেইটা প্ৰথম কৰা হয় তেতিয়াই ভিতৰত ভৰাই দিব পাৰি, কিন্তু চকলেটটো যিহেতু অলপ লেটিপেটি হৈ যায় সেইটো কাৰণে মই পিছত কৰিছোঁ। এয়া ধুনীয়াকৈ ভৰাই দিলোঁ। এতিয়া দেখিছেনে বাহিৰত নালাগিলে মানে সুন্দৰ হ'ল দেখিবলৈ বাহিৰটো। এই ধৰণেৰে এতিয়া মই বাকীকেইটা লাডুটো এই পিনাট বাটাৰটো ভৰাই ভৰাই যাম। এই পিনাট বাটাৰটোৰ ঠাইত চকলেট গলাই পেলাই এনেকৈ ভৰাই দিলেও খাবলৈ টেষ্টটো বিৰাট সোৱাদ লগা হ'ব। এতিয়া মই ডেক'ৰেশ্যনৰ কাৰণে আৰু চকলেট ফ্লেভাৰটো অলপ বেছিকৈ আহিবৰ কাৰণে ওপৰত অলপ চকলেটৰ পিনাট বাটাৰটো দি দিছোঁ আৰু এয়া ওপৰত অকণমান বিস্কুটৰ গুড়াও ছটিয়াই দিছোঁ। আৰু এয়া আমাৰ হৈ গ'ল মেৰিগ'ল্ড বিস্কুটৰ মিঠাই। দেখিবলৈ কিমান সুন্দৰ হৈছে নহয়নে? এই মিঠাইবিধ খাবলৈও সোৱাদ লগা হয় আৰু বেছি বস্তুৰো প্ৰয়োজন নহয় বনাবলৈ, আৰু অতি কম সময়তে বনাব পাৰি। গতিকে এই ধৰণেৰে আপোনালোকেও এবাৰ বনাই খাই চাবচোন আৰু কেনেকুৱা পালে মোক জনাবলৈ নাপাহৰিব। গতিকে আজিৰ ৰেচিপিটো ইমানেই আছিলে। যদি চাই ভাল পালে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু আপুনি যদি চেনেলটো নতুন তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে আহিব লগা নতুন নতুন ৰেচিপিৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ সোনকালে পায়। আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায়। ধন্যবাদ।